Hey guys, welcome back to my channel. New meeting vlog le apnalok swagatam janaisu. To aji moi etia dheki halot ase. Eya dheki di ase. So dheki di ase aru eya sir. So yate bae dheki di asile aru eya hahu mae sali dise aru. So এইবিলাক কামত মই বহুত কেঁচা কেলে কি মই আজিৰলৈকে ঢেকিত একো খুন্দি পোৱা নাই আৰু এইবিলাক পিঠাগুৰি চালা এইবিলাক কৰা মানে আগতে কৰিছিলোঁ যদিও মানে বহুত কম সময় পাইছোঁ আৰু কৰিবলৈ সো এতিয়া দুইজনীয়ে লাগি আছে আৰু মায়ে ইপিনে চালি দিছে আৰু বায়ে ঢেকি দি আছে আৰু সো হেয়া এতিয়া ধুনীয়াকৈ এইখিনি বৰা চাউল আৰু ভাত খোৱা চাউল মানে মিক্স কৰি লোৱা হৈছে যেহেতু তেল পিঠাৰ কাৰণে আনিছিলোঁ তো এনেকৈ মই ষ্টেপত ৰুই দিছোঁ ধুনীয়াকৈ তো এয়া ফুল লাগি আছিলে সো বাচি গ'ল যেন পাইছোঁ কেলে কি বৰষুণৰ পানীও পৰিব ইমান এটা টেনশ্যন নাই তো সেইকাৰণে ধুনীয়া হৈছে সো এয়া এতিয়া মই ইয়াতে চাউলৰ গুড়া আৰু এপিনে নাৰিকলখিনি প্ৰথম ভাজি লোৱা হৈছিলে তাৰপিছত গুড়ৰ লগত মিক্স কৰা হৈছে তাৰপিছত ইয়াতে এক্সট্ৰাকৈ আৰু গুড় কাটি লৈছোঁ আৰু সো এতিয়া এইখিনি গোটেইখিনি মিক্স কৰিলোঁ নাৰিকল গুড়ৰ লগত ভাজা সেইখিনিও দিয়া হৈছে আধাখিনি সো এইখিনি পুৰা মানে মই পানী দি অলপমান হাতেদি পুৰা মিহলাই লৈছোঁ ধুনীয়াকৈ সো এয়া এতিয়া আমি পিঠাখিনি পুৰিব লৈছোঁ সো মই ইয়াতে প্ৰথম দিলোঁ ৰিফাইন তেল আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে সো মই মিঠাতেল দিয়া নাই ৰিফাইন তেল দিছোঁ আৰু এখনকৈ এতিয়া মই তেলত দি যাম আৰু এয়া তেলত দিয়াৰ লগে লগে ধুনীয়াকৈ ফুলি উঠিছে তো মই এতিয়া ধুনীয়াকৈ লৰাই ল'ম পুৰা ভালকৈ ফুলি উঠিছে সো অলপমান বস্তুটো ৰঙা পৰাৰ পিছত এয়া লুটিয়াই দিছোঁ ধুনীয়াকৈ সো মই গোটেইখিনি পিঠা এনেদৰে এখনকৈ পুৰি ল'ম আমিতো ঘৰৰ পৰা আহি পোৱা দিন হ'ল তো এতিয়া 5 দিনৰ মূৰত ঘৰৰ পৰা অহাৰ পিছত মই ভিডিঅ' কৰাই নাই সো আজি বনালোঁ কেলে কি মই ফ্ৰাইডেৰ পৰা ডিউটি যাব লাগিব সো মোৰ ফ্ৰেণ্ডবিলাকৰ কাৰণে মেমহঁতৰ কাৰণে মানে পিঠা অলপমান বনাই লৈ যাওঁ কেলে কি সিহঁতে বিহুত যোৱা নাছিলে আৰু এনেকৈ কোনোবা ডিউটিত জইন কৰিলে কিবা এটা লৈ গ'লে মানে সবেই ভাল পায় সো সেই বনাই আছোঁ এতিয়া মই পিঠা লাল চাহ বনাইছিলোঁ সবৰ কাৰণে চেনি নিদিয়াকৈ কেলে কি পিঠাটো গুড় দিয়া হৈছে মিঠা হৈছে অলৰেডি সো এয়া প্ৰথমতে মই মিস্ত্ৰীবিলাকক দিওঁ মিস্ত্ৰী মানে প্লাম্বাৰ আৰু ইলেক্ট্ৰিচিয়ান লাগি আছিলে সো পকা মিস্ত্ৰী অহা নাছিলে সেইদিনাখন তো প্লাম্বাৰ নহয় এইটো হৈছে ইলেক্ট্ৰিচিয়ান সো প্লাষ্টাৰ কৰাৰ আগত মানে লাইনবিলাক মানে হেৰি কৰি লয় পাইপবিলাক আজিকালি কেলে কি মানে পাইপবিলাক ওলাই নাথাকে ঘৰবিলাকত সো হেয়া সো মই এতিয়া মিস্ত্ৰীবিলাকক চাহ দিব দিলোঁ সো আমি এতিয়া খাম লাল চাহ আৰু পিঠা সো সুধোঁ মই চবকে কেনেকুৱা হৈছে বঢ়িয়া বাই কেনেকুৱা লাগিছে ভাল লাগিছে বাই প্ৰথম জুই লৈছে তাৰ পৰা কৈছে ভাল লাগছে কাৰ বিহু যোৱাৰ পিছত পিঠা খাব মন যায় কমেণ্ট কৰি জনাব সো মোৰতো বিৰাট মন যায় বিহুৰ সময়ত মানে নিজৰ ঘৰতো থাকে আলহী খাব গ'লেও পিঠা খাব পাওঁ সো সেইকাৰণে বৰ বিশেষ মানে ইচ্ছা নোযোৱা হৈ যায় আৰু কিন্তু বিহু যেতিয়া শেষ হয় মানে বিহু যেতিয়া অলপ দিন পাৰ হয় এনেতো ক'ব গ'লে বহাগৰ মাহ এতিয়ালৈকে আছেই বাৰু সো বহাগৰ মাহ চলিয়ে আছে তথাপিও আৰু 10-15 দিনৰ ভিতৰত পিঠাটো চেচ হৈ যায় আৰু এনেও বহাগ বিহুত অকণমান গৰম পৰে যিহেতু পিঠাবিলাক সোনকালে বেয়া হৈ যায় সো তাকে অলপকৈ বনাই থাকিব লাগে বিহু যোৱাৰ পিছতো এনেকুৱা নহয় যে বিহুতে বেছিকৈ একেবাৰতে বনাব সো
সো এতিয়া বাজিছিলে 6টা আৰু 5টা বজাৰ পিছৰ পৰাই মই আমনি কৰি আছিলোঁ হাজবেণ্ডক ওলাই যাওঁ বুলি মানে বহুত বৰ লাগি গৈছিলে দিনটো মানে ঘৰত থাকি আৰু ডিউটি কৰি থাকিলেতো আমি সদায় ওলাই আহা মানে খোজকাঢ়ি যোৱা খোজকাঢ়ি আহা সব মানে ফুৰাই হৈ যায় সো এতিয়া ঘৰত থাকি বহুত বৰ লাগি গৈছিলে সো মই ক'লোঁ যে অলপ ওলাই যাওঁ তো হাজবেণ্ডেও ক'লে যে ব'লা চিকেন চাওমিন খাই আহোঁ সো এইখন আমি হালমাৰা বুলি কয় হালমাৰ নে কি বুলি কয় সো ইয়াতে মই চিকেন চাওমিন খাইছোঁ চিকেন চাওমিনটো বহুত টেষ্টি আছিলে আৰু পকোৰাও খাইছিলোঁ লগতে সো সেয়া আমি দুটাই চিকেন চাওমিন পকোৰা সেনেকৈ খালোঁ খাই মেলি পেলাই আমি যাওঁ আৰু লাহে লাহে ঘৰলৈ সো এতিয়া 8:30 হৈছে আৰু 8:30ত এতিয়া মাংস বনাব ধৰিছে মায়ে শাহু মায়ে সো ইয়াতে আজি লোকেল চিকেন সৰু সৰু পোৱালি দুটা আছিলে তো আজি বুধবাৰ আজি আমি ৰুমলৈ যাম বুলিয়ে ভাবিছিলোঁ মায়ে ক'লে যে আজি নালাগে একেবাৰে থাৰ্ছডে যাবি সো এয়া আজি ৰখি দিলোঁ সো আমি থকাৰ কাৰণে এয়া কুকুৰা দুটা মাৰিলে তো সৰু সৰু পোৱালি দুটা খাব ভাল লাগে জোল হ'লে মানে সো সেয়া এতিয়া চবৰে হাতৰ টেষ্ট বেলেগ বেলেগ সো সেইকাৰণে অলপমান দেখালোঁ আৰু বনোৱা ষ্টাইলো বেলেগ বেলেগ তো মাংসখিনি অলপমান ভাজাৰ পিছতে পিঁয়াজখিনি দিলে আৰু এয়া লোহাৰৰ কেৰাহীত বনাইছে আৰু মিঠাতেলত বনাইছে সৰিয়হৰ তেল আৰু এয়া ধুনীয়াকৈ এইখিনি লৰাই লৈছে লৰাই লোৱাৰ পিছত এইখিনি যেতিয়া অকণমান সিজি যাব সিজি যোৱাৰ পিছত আলু দিব আৰু সো এয়া মায়ে পৰা আলু কাটি আছে এতিয়া আলুখিনি দি দিব এয়া মাংসখিনি সিজিছে পুৰা সিজা নাই এতিয়া 40% সিজিছে সো এতিয়া আলুখিনি দি দিছে ধুনীয়াকৈ সো আলুখিনি দিও ধুনীয়াকৈ লৰাই লৈছে মই ৰখি চাই আছোঁ আৰু সো এয়া ইমান ধুনীয়া লাগিছে খাবলৈও বহুত টেষ্টি হৈছিলে খাবলৈও সো এতিয়া আদা নহৰু পেষ্টখিনিও দি দিলে এইখিনি দিয়াৰ পিছতো ধুনীয়াকৈ আদা নহৰুৰ যোনটো গোন্ধটো যোৱাৰলৈকে মানে ভাজিব ধুনীয়াকৈ ঢাকনি দি পেলাই 20 মিনিটমান সেনেকৈ লৰাই থাকিব আৰু ঢাকনি দি থাকিব সো এতিয়াহে হালধি নিমখখিনি দিয়া হ'ল লাষ্টত সো হালধি নিমখখিনি এতিয়া দি দিছে আৰু এইটো সময়তে বহুত জোৰেৰে বৰষুণ দিছিলে আৰু বিজুলী গাজি আছিলে বতৰ পুৰা মানে ডাৱৰীয়া কৰিছিলে কিন্তু মাত্ৰ 1 ঘণ্টাৰ কাৰণে এই 1 ঘণ্টাতে পুৰা পানী হৈ গৈছিলে সো এয়া চাওক ধুনীয়াকৈ লৰাই লৈছে এইখিনি আৰু ঢাকন দি পেলাই 5 মিনিট থ'ব থোৱাৰ পিছত পানী দিব এয়া পুৰা বৰষুণ ইয়াতে পুৰা বিজুলী গাজিছিলে সো বৰষুণ দিয়ে আছিলে আৰু আমাৰ মছলা পিছা পটাখন বাৰান্দাত আছিলে সো আৰু কাৰেণ্টটো নাছিলে সেইকাৰণে মই মাৰ লগত গ'লোঁ সো পটাত মায়ে এতিয়া পিচিব শুকান জলকীয়া আৰু ধনিয়া আৰু জিৰা অলপমান আৰু জিৰা জালুক শুকান জলকীয়া আৰু ধনিয়া যোনটো ঘৰতে হোৱা ধনিয়া সেয়া মায়ে পিচি লৈছে এইখিনি লাষ্টত দিব এইখিনি দিলে মানে খাই মানে টেষ্টটো বেছি ভাল হ'ব আৰু এনেওতো লোকেল কুকুৰাত মানে জালুক দিলে ভাল লাগে অলপমান জোলখিনি খাবলৈ আৰু এতিয়াতো পুৰা বৰষুণৰ বতৰ কাহ চৰ্দি হৈ থাকিলেও গোটেই ভাল হৈ যায় আৰু সো সেয়া ধুনীয়াকৈ পিচি লৈছে এইখিনি সো এয়া মাংসখিনি ঢাকনি দিয়া হোৱা নাছিলে তাত ঢাকনি নিদিয়াকৈ প্ৰথমটো উতল আহিব দিয়া হৈছে এইটো তো এতিয়া ধুনীয়া উতল আহি গৈছে এতিয়া মছলাখিনি ইয়াতে দি দিছে জিৰা জালুক ধনিয়া আৰু শুকান জলকীয়া এয়া ধুনীয়াকৈ দি মেলি পেলাই ধুনীয়াকৈ এইখিনি মিক্স কৰি দিব এতিয়া এয়া এতিয়া ধুনীয়াকৈ উতল আহিব দিব ঢাকনি নিদিয়াকৈ উতল আহিব দিব কেলৈ কি মাংসখিনি আগতীয়াকৈ ভাজোতে ঢাকনি দি ভাজা হৈছিলে সো সেয়া এতিয়া অলপ দেৰি পিছত খাবলৈ হ'বই আৰু এনেকুৱা ঠাণ্ডা বতৰত এনেকুৱা মাংসৰ জোল খাই খুব ভাল লাগে জালুক দিয়া সো এয়া ইয়াতে মায়ে এতিয়া অলপমান খাবহি খাই চাব কেনেকুৱা হৈছে কেইবাৰ খাব
এবাৰ নহয় চ' এয়া পানীলাও অকণমান কোমোৰা অলপমান কাটি ল'লে মানে পাপাই ক'লে কি কোমোৰা ফ্ৰাই অলপো এক্সট্ৰাকৈ খাব চ' এয়া মায়ে ইয়াতে কৈ হাঁহি আছিলে যে কৌশিক মানে মোৰ হাজবেণ্ডৰ কথা কৈ আছিলে যে এবাৰ টেষ্ট কৰিলে নহয় আৰু হয়ো সি যেতিয়া মানে কিবা বনালে টেষ্ট কৰে এবাৰ নহয় 3বাৰ 4বাৰমান টেষ্ট কৰি থাকিব চ' মায়ে সেইটোকে কৈ হাঁহি আছিলে যে চাবিচোন কেইবাৰ টেষ্ট কৰে চ' সেয়া তো আৰু বৰষুণত গৈ পেলাই ফচি গ'ল ক'ৰবাত হাজবেণ্ড তো এতিয়া আহিবই মাংসখিনিও অলমষ্ট হ'ল আৰু এইখিনি মায়ে ভাজিব এনেকৈ ভাজা বাৰু মই খাই পোৱা নাই আজি তুমি নবনালা ন আজি চেফ বেলেগ বনোৱা মই পূৰা দেখালোতো লাষ্টলৈকে বনোৱা ৰেচিপিটো বৰষুণত তিতিলা নেকি তিতিলো অলপ হা এৰতে আহিছে হয় নেকি আৰু দে ডিম দিয়া খাই চাইছো হৈছে ঠিকে আছে নিমখ হৈছে জ্বলা কমছে জালুকো দিছে দেখোন হৈ যাব দিছিলে না অলপমান আৰু 5 মিনিট টেষ্ট হৈছে কেনেকুৱা জোখৰ আৰু নালাগে দিব ভাল আছে নুমাব পাৰিনে আৰু অলপ টাইম থাকক চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ তো আকৌ এটা নতুন ভিডিঅ'ৰ লগত আকৌ লগ পাম আজিলৈ বাই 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 দিদি এনেকৈ কৰ হাতখন দি বাই বাই